ইমান ৰ'দ নাথাকোতে চশমাযোৰ কিয় পিন্ধি লৈছা বাৰু? নমস্কাৰ অসমবাসী, মই য়াংকি পৰাখৰ আৰু আপোনালোকে আজি মোৰ সৈতে বহুতো কথা পাতিব এণ্ড তাৰ বাবে আপোনালোকে জলিউড হাঙ্গামাত লাইক কৰিব লাগিব, কমেণ্ট কৰিব লাগিব, ছাবস্ক্ৰাইব কৰিব লাগিব। যদি আপুনি ছাবস্ক্ৰাইব কৰিছে তে ভাল কথা, আমাৰ ফুল ইণ্টাৰভিউটো দেখা পাব। আৰু যদি কিবা কাৰণত ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক এণ্ড বেল আইকনটো টিপিবলৈ, বেল আইকন বাটনটো দবাবলৈ নাপাহৰিব। বাৰু এতিয়া সুধো, আপুনি হাঁহে জোৰকৈ হাঁহেনে পূৰা জোৰকৈ? যদি জোকটো বহুত ভাল হয় তেতিয়া জোৰছে হাঁহা পৰে। আৰু কিছুমান মানে ছোৱালী আছে যিমান কমেডিত কিমান ডাঙৰ জোক নহওক নাহাঁহে, লাহেকৈ হাঁহি থাকে। নাই নাই নাই, মই হাঁহো, মোৰ যদি মই হাঁহো আৰে আমাৰ কিমান চিঞৰ বাখৰ কৰোঁ। মই মানে যদি দুদিনৰ কাৰণে, মোৰ এইটো কেম্পাছটো তোমালোকে দেখিছা বহুত ডাঙৰ হয়, চ' ইয়াতে যদি মই দুদিনমানৰ কাৰণে শ্বুটলৈ যাওঁ মানে কেম্পাছত গম পায় আৰু যে অঁ য়াংকি নাই, মানে ইমানেই বেছি চিঞৰ বাখৰ হয়। চ' মই একদম বাবলি টাইপ হয় আৰু মই এনেকুৱা বেছি এৰিষ্ট্ৰক্ৰেট টাইপ বিহেভ কৰি নাথাকোঁ। আই মিক্স এলং উইথ এভৰি ওৱান, মই চবৰ লগত মিক্স এলং হৈ যাওঁ, মোৰ বেছি টাইমো নালাগে, পটককৈ মই চবৰ লগত মিলি যাওঁ। চ' আৰু কান্দেনে? অঁ কান্দো, কিন্তু যেতিয়া বহুত বেছি, মই এনেই জেনেৰেলি মই কম কান্দো, কিন্তু কেতিয়াবা কেতিয়াবা বহুত বেছি যেতিয়া হাৰ্ট হওঁ, মানে কোনোবা নিজৰ আপোন মানুহে যদি আঘাত দিয়ে বা এনেকুৱা ভাবিব নলগীয়া কিবা বস্তু হৈ যায়, ইনচিডেণ্ট হৈ যায়, তেতিয়া কান্দো। কান্দো আৰু খং উঠিলে? খং উঠিলেও কান্দো, যেতিয়া এক্সট্ৰিম খং উঠে, মানে ধৰা কেতিয়াবা কি হয় মাহঁতৰ লগত খং উঠে, এনেই এনেই কিছুমান কথাত গালি পাৰে, যোনটো মানে কেতিয়াবা কি হয় বুজাব নোৱাৰা ছিটুৱেশ্যনত পৰি যাওঁ বা ভাগৰো লাগি থাকে বা বুজাবলৈ মন নাযায়, তেতিয়া কান্দি দিওঁ আৰু খং উঠিলে। এতিয়া সুধো, এতিয়া যদি মোৰ ঠাইত আপুনি থাকিলে হয়, মোক কি কুৱেশ্যন কৰিলে হয়, মানে নিজকে নিজে কি কুৱেশ্যন কৰিলে হয়? মই যদি তোমাৰ তাত থাকিলোহেঁতেন তেতিয়াহ'লে মই ইণ্টাৰভিউ লৈ থাকিলোহেঁতেন এণ্ড মই সুধিলোহেঁতেন যে বা আপোনাৰ মোৰ লগত কথা পাতি কেনেকুৱা লাগিছে। ইনডাইৰেক্টলি মানে মই সেইটো কুৱেশ্যন সুধিব লাগে আপোনাক নেকি? সেইটো নাই, মই মোৰ ভিউটো কৈছোঁ আৰু। হয়, এইটো খুবেই এটা ভাল কুৱেশ্যন, চ' সেইটোৱে মই সুধোঁ, কেনেকুৱা লাগিছে কথা? ভাল লাগিছে, ইমান ইণ্টাৰেষ্টিং কুৱেশ্যনছ লিখি আনিছা প্লাছ সুধি আছা। চ' আৰু কি হয়, আমি জেনেৰেলি আমাৰ কথাবোৰ এটা লাৰ্জ স্কেলত তেনেকৈ ইমান ডিছকাছ কৰিব নোৱাৰোঁ, বিকজ আমি ওলাই কম যাওঁ বা কম বেছি এনেকুৱা ওলাই যোৱা নপৰে। চ' তেনেকৈ যেতিয়া আমি গোটেই অসমবাসীক চবৰে ঘৰে ঘৰে গৈতো কোৱা পচিবল নহয়, তো এনেকৈ আমি চবকে জনাওঁ, চ' খুব ভাল লাগে। হয় হয়, সেইকাৰণে এনেকুৱা এটা পদক্ষেপ লৈছোঁ। তাকে, থেংক ইউ, ৱেলকাম। এতিয়া সুধো, বেজি লৈ ভয় লাগেনে? বেজি বিৰাট, মোৰ ভণ্টিয়ে একদম বেজি চেজি ভয় নাখায়, মই বিৰাট বেয়া পাওঁ। মোৰ মানে কিবা বেমাৰ হ'লেও মই ডক্টৰৰ তাত একদম লাষ্টত, যেতিয়া মানে একদম সহ্য কৰিব নোৱাৰোঁ আৰু মৰো মৰো অৱস্থা, তেতিয়াহে মই ডক্টৰৰ তাত যাওঁ, নহ'লে মই যিমান পাৰোঁ মই নিজে সহ্য কৰি থাকোঁ, মই পটককৈ ডক্টৰৰ তাত নাযাওঁ এই ভয়টোৰ কাৰণে, বিকজ ডক্টৰৰ তাত গ'লে আজিকালি কি হয় পটককৈ বেজি দি দিয়ে সৰু সৰু কথাত, চ' মই একদমেই ভাল নাপাওঁ সেই বস্তুটো, বেজি ল'বলৈ ভয় লাগে, বিৰাট ভয় লাগে। আৰু এতিয়া বৰ্তমান অসমৰ কোনজন অভিনেতা বা অভিনেত্ৰীৰ দৰে হ'ব মন যায় আপোনাৰ? মোৰ কাৰো নিচিনা হ'বলৈ মন নাযায়, বিকজ মই যিখিনি কৰিছোঁ আই হেভ ডান ইট ইন মাই অ'ন কেলিবাৰ, মই নিজৰ টেলেণ্টত নিজৰ কেপেবিলিটিত পাইছোঁ, চ' মোৰ কাৰো কোনো হ'বলৈ মন নাযায়, ময়ে হ'বলৈ মন যায়। বাট অভিয়াছলি মই আমাৰ অসমৰ যিমানখিনি জনপ্ৰিয় এক্টৰ এক্ট্ৰেছেছ আছে সিহঁতৰ নিচিনা ছাকচেছফুল হ'বলৈ মন যায়, কিন্তু মোৰ কাৰো নিচিনা হ'বলৈ মন নাযায়। এক্সেক্টলি, খুবেই ভাল কথা।